So আজিৰ এই ভিডিওটোত আমি তিনিটা NEET এক্সামৰ ইম্পৰ্টেন্ট PYQ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন সলভ কৰিম আৰু এইকেইটা কোৱেশ্চন বেলেগ বেলেগ টাইপৰ হ'ব ওকে তো তোমালোকে ভালকে চাবা কনসেপ্টবোৰ ভালকে নোট কৰিবা ওকে আৰু এই কোৱেশ্চন কেইটা এই টপিকটোৰ ওপৰত হ'ব দ্যাট ইজ ৰেজিস্টিভিটি আৰু এই ফৰ্মুলাটো কৰ পৰা কেনেকৈ আহিলে এটো আমি চাইছো তো তোমালোকে চাবা ডেসক্ৰিপচনত লিংকটো দি দিম বা প্লেলিষ্টত সিৰিয়ালি চাবা আমি তাত কি কৰিছো প্ৰথম টপিকটো পঢ়িছো তাৰ পিছত আমি তাৰ লগত জড়িত যিবোৰ বোৰ্ড এক্সামৰ PYQ JEE and NEETৰ PYQ হেনেকে সববোৰ কৰি গৈ আছো ওকে সো অলৰেডি আমি JEE আৰু NEET বোৰ্ডৰ PYQ বোৰ সলভ কৰিলো এই টপিকটোৰ ওপৰত তোমালোকে চাবা ডেসক্ৰিপচনত আছে লিংকটো ওকে সো প্ৰথম যেটো কোৱেশ্চন সেই কোৱেশ্চনটো কি কৈছে এবাৰ নিজে ট্ৰাই কৰা কোৱেশ্চনটো এই কোৱেশ্চনটো আহিছিল NEET এক্সাম 2020 ওকে ভালকে মন কৰিবা সিম্পল কোৱেশ্চন ইজি কোৱেশ্চন পাৰিবা এবাৰ নিজে ট্ৰাই কৰা টু সলিড কণ্ডাক্টৰ্স are made up of same material have same length and same resistance সব বস্তু সেম দিয়া আছে ওকে সো আমাক কৈছে দুডাল সলিড কণ্ডাক্টৰ আছে লেটস সে এডাল কণ্ডাক্টৰ ওকে তাৰ পিছত আৰু এডাল এনেকে কণ্ডাক্টৰ আছে ইয়াৰ যেটো ৰেজিস্ট্যান্স হ'ব ইয়াৰো সেম ৰেজিস্ট্যান্স বুলি আমাক কৈয়ে দিলে তাৰ পিছত কি ক'লে যে have same length তো ইয়াৰ যেটো ইয়াৰ পৰা লৈকে দৈৰ্ঘ্য লেংথ হেতু আৰু ইয়াৰ পৰা লৈকে লেংথটো দুইটাৰে সেম বুলি কৈছে আমাক লেংথ ওকে বাট কি কৈছে যেটো এৰিয়া ওয়ান অফ देम हैज এ সার্কুলার ক্রস সেকশনাল এরিয়া তো এডালৰ এৰিয়া তো সার্কুলার ক্রস সেকশন মানে এনুকা সার্কুলার হ'ব সিলিন্ড্রিক্যাল এনুকা বুলি কব পাৰা বাট ইয়াৰ যেটো ক্রস সেকশনাল এৰিয়া এটো স্কয়াৰ শেপত এনেকে আছে বুলি কৈছে আমাক ঠিক আছে সো ইয়াৰ ক্রস সেকশনাল এৰিয়া তো কেনেকুৱা হয় এনুকা টাইপ হয় দেখিছা না আৰু ইয়াৰটো এটো সার্কুলার এৰিয়া হ'ব সো ইয়াৰ যেটো এৰিয়া এটোক আমি A1 বুলি কৈ দিও বা এ কলো এটোক আমি A' বুলি কৈ দিলম ওকে জি কয় একো প্ৰবলেম নাই তাৰ পিছত কি ক'লে যে A1 and A2 হিহতে কৈ দিছে A1 আৰু A2 আমি এনেকে কৰি এবোৰ অদৰকাৰী বস্তু আৰু নকলে কথা নাই জি কোৱা আৰু তোমালোকে বেলেগ হয় হেতুৱে বুজিব লাগে তাৰ পিছত কি ক'লে and the other one has a square cross section of area A2 the ratio A1 by A2 তো A1 by A2 ৰ ভ্যালু কিমান হ'ব হেতু আমাক obviously 1 হ'ব এটো কেনেকৈ হয় মই দেখাই দিছো বাৰু সো আমাক ইয়াতে আৰু এটা ইনফৰমেশন দিছে যে are made up of same material okay সো আসলতে এই যেটো শব্দ same material বুলি যে ক'লে ইয়াৰ এটা মিনিং আছে এনেটো দিয়া নাই শব্দটো সো same material মানে মিনিংটো কি হয় যে ইহতৰ same resistivity থাকিব resistivity सेम থাকিব যাক আমি স্পেসিফিক রেজিস্ট্যান্স বুলি কও স্পেসিফিক রেজিস্ট্যান্স বুলি কও ওকে তো স্পেসিফিক রেজিস্টিভিটি বা আমি কম যে রেজিস্টিভিটি সিম্পল ঠিক আছে সো ইট মিন্স সেম ম্যাটেৰিয়েল থাকিলে যেনেকৈ সাপোজ এটা ম্যাটেৰিয়েল আছে কপাৰ ওকে সো কপাৰৰ resistivity বা specific resistivity সদায় সেম থাকিব ওকে সো ইট মিন্স আমি কব পাৰো ম্যাটেৰিয়েলটো যদি চেঞ্জ নকৰা resistivity চেঞ্জ নহয় ম্যাটেৰিয়েলটো যদি সেম থাকে তেতিয়া হলে resistivity কি হ'ব সেম থাকিব আৰু দুইটা ম্যাটেৰিয়েল সেম বুলি কৈছে তো ইট মিন্স দুইটাৰে যেটো resistivity হ'ব resistivity আমি সিম্বলিক্যালি ৰো বুলি লিখো হয় না হেতুৱে টপিক আমাৰ यस তো এটাও resistivity কি হ'ব ৰো বুলি লিখিব লাগিব দুইটাৰে resistivity সেম এটা সোয়া সিম্পল ইয়াৰ কাৰণে যদি এই ফৰ্মুলাটো লিখো আমি কি বুলি লিখিম R is equal to rho মানে resistivity R মানে resistance তো R is equal to rho L by A লিখিম হয় না নহয় বাট ইয়াতে A1 লিখিব লাগিব কাৰণ ইয়াৰ এৰিয়া তো বেলেগ হয় ইয়াতকে ওকে তাৰ পিছত ইয়াৰে যদি resistance লিখা দ্যাট উইল বি R again হয় না তো ইয়াতে rho তাৰ পিছত L divided by A2 এনেকৈ লিখিব লাগিব বুজিছনে জাস্ট সিম্পল তো এনেকৈ ফৰ্মুলাটো লগাই দিলো ইয়াৰে ভ্যালুবোৰ সেম যেহেতু এনেকৈ লগাই দিলো বাট এৰিয়াটো দুইটাৰে বেলেগ কাৰণে A1 আৰু A2 বুলি কৈ দিলো এটা ইয়াৰ পৰা যদি মই A1 ইকুৱেল টু লিখো কি লিখিব লাগিব rho L by R লিখিব লাগিব হয় নহয় এনে ক্ৰস মাল্টিপ্লাই কৰা A2 টো ইপিনে লৈ আহা আৰু তো তলত যাব তো ইয়াতেও A2 will be equal to rho L divided by R এনেকৈ লিখিব লাগিব এটা নেক্সট স্টেপটোত আমাক খুদিছে A1 by A2 তো সিম্পল কৰি দিয়া A1 ৰ ভ্যালু কি হ'ব দ্যাট ইজ rho L by R তাৰ পিছত ইয়াতে rho L by R লিখিব লাগিব এখিনি সেম বস্তু যেতিয়া সেম বস্তু কাটা কৰিবা কি হ'ব 1 হ'ব তো হেতু আমাক বিচাৰিছিলে A1 by A2 ৰ যেটো ৰেশিও হ'ব হে ৰেশিওটো কিমান 1 হেতুৱে হল কাৰেক্ট আনসাৰ ইজি কোৱেশ্চন ইজি সো এটা নেক্সট কোৱেশ্চনটো নিজে এবাৰ ট্ৰাই কৰা ওকে এটা কাম কৰো এখিনি তোমালোকে নোট কৰি ৰাখা এখিনি মই মছি দিম ঠিক আছে সো নেক্সট কোৱেশ্চনটো কি কৈছে এবাৰ নিজে ট্ৰাই কৰা ওকে তাৰ পিছত চাবা সলিউশনটো The resistance of a wire is R ohm. It was 2017. Okay. The resistance of a wire is R ohm if it is melted and stretched to n times its original length. Okay. So edal wire ase dhora edal hol wire. Yar resistance R ohm boli dia ase R resistance yar. Okay. Tar pisot ek melt korise piglai meri ki korise yak lomba kori dise wire edal. ঠিক আছে so লম্বা কৰি মানে টানি পেনে লম্বা কৰি দিয়া বুলি ভাবা আৰু তাৰ পিছত যেতিয়া লম্বা কৰি দিলে কিমান গুণ লম্বা কৰিছে ইয়াৰ এটা লেংথ আছে L তো ইয়াৰ লেংথটো নতুন লেংথ L ড্যাশ হ'ব তো L ড্যাশ নতুন লেংথটো কিমান হ'ব পুৰানা লেংথটোৰ n গুণ বেছি হ'ব হেতু আমাক কৈছে যে n টাইমছ ইনক্ৰিজ কৰিছে পুৰানা যেটো লেংথ L তাৰে n গুণ
n টাইমছ বেছি হ'ব নতুন লেংথ সো সেইকাৰণে নতুন লেংথ l dash টক nl লিখি দিলো তাৰপিছত কি ক'লে ইটস নিউ ৰেজিস্ট্যান্স উইল বি তো নতুন ৰেজিস্ট্যান্সটো কি হ'ব হেতু আমাক উলিয়াব দিছে ওকে সো আমি নাজানো নতুন ৰেজিস্ট্যান্সটো সিম্পল বিন্দাস ধৰিলো r dash বুলি ওকে নতুন ৰেজিস্ট্যান্স r dash ধৰিলো এটা সোৱা ইয়াৰে যোনটো ৰেজিস্টিভিটি থাকিব সব মেটাৰিয়েলৰে নিজৰ নিজৰ এটা ৰেজিস্টিভিটি থাকে ওকে সো কপাৰ মেটাৰিয়েল ললা কপাৰৰ ৰেজিস্টিভিটি বেলেগ হ'ব এলুমিনিয়াম বেলেগ হ'ব সবৰে বেলেগ বেলেগ থাকিব ৰেজিস্টিভিটি আমাক কৈছে এই যিডাল তার এডাল তাৰকে পিঘলাই পানে মেল্ট কৰি আমি এডাল বনাইছো তো ইট মিন্স ইয়াৰে যেটো মেটাৰিয়েল ইয়াতো সেম মেটাৰিয়েল থাকিব সো সেম মেটাৰিয়েল থাকিলে ৰেজিস্টিভিটি কি হ'ব সেম হ'ব মানে ৰোৰ ভ্যালুটো দুইটাতে সেম হ'ব হেতু আমি বুজি পালো এটা সো এটুক মই এটা সিম্পল ৰো ড্যাশ বুলি কৈ দিও বেলেগ বেলেগ দেখাব কাৰণে বাট দুইটা সেম হ'ব ৰেজিস্টিভিটিটো ওকে সো ইট মিন্স আমি লিখিব পাৰো নে ৰো ইকুৱেল টু ৰো ড্যাশ কাৰণ দুইটাৰে ৰেজিস্টিভিটি সেম হ'ব দুইটা মেটাৰিয়েল সেম হয় ওকে সো দুইডাল ওয়্যাৰৰে ৰেজিস্টিভিটি কি হ'ব সেম হ'ব মেটাৰিয়েল সেম এখিনি ক্লিয়াৰ এটা সোৱা ৰো ইজ ইকুৱেল টু ফৰ্মুলাটো কি লিখিবা ন ইয়াৰ ৰো ইজ ইকুৱেল টু RA by L লিখিবা ক্ৰস মাল্টিপ্লাই RA by L লিখিবা সো RA ডিভাইডেড বাই L লিখিলা ইয়াতো কি লিখিবা RA by L লিখিবা বাট ইয়াতে R dash লিখিবা ইয়াতে A dash লিখিবা আৰু L dash লিখিবা হনা কাৰণটো বেলেগ কেছ ইয়াতে লেংথটো বেলেগ হৈ গল লেংথটো যেতিয়া লম্বা হ'ব এই যেটো এৰিয়া এটো সৰু হৈ যাব ইয়াৰ কাৰণে এৰিয়াটো A কলা ইয়াৰ কাৰণে এৰিয়াটো A dash বুলি কলে যেতিয়া টানি দিবা তেতিয়া কি হ'ব এই এৰিয়াটো সৰু হৈ যাব ওকে সো ইট মিন্স আমি এনেকে এখিনি বস্তু লিখিব পাৰো তাৰ পিছত নেক্সট স্টেপটো কি কৰিব লাগিব এটা সোৱা আমাক উলিয়াব কি দিছে আমাক উলিয়াব দিছে r dash ৰ ভ্যালুটো নতুন যেটো ৰেজিস্ট্যান্স হ'ব সেই নতুন ৰেজিস্ট্যান্সৰ ভ্যালুটো উলিয়াব দিছে তো তাৰ কাৰণে আমি এটা কাম কৰিব পাৰো এই বস্তুখিনি এটা সাইডত যদি সেপাৰেট কৰি লম তাৰ পিছত যদি a টো তলত লৈ হয় এনেকে সোৱা a টো ইয়াতে থাকিল a dash টো মই তলত লৈ আহিলো ওকে সিম্পল এনেকে লৈ আহিলো তাৰ পিছত ইয়াতে r dash আছে তাৰ পিছত L টো মই ইপিনে লৈ যাও ওকে তাৰ পিছত L dash এনেকে কিয় কৰিলো এনেকে অলপ পিছত গম পাবা ওকে ইয়াতে A dash লগাব লাগিব হনে তো A dash টো এনেকে ক্ৰস মাল্টিপ্লাই কৰি দিলো RA ডিভাইড বাই A dash R dash L তাৰ পিছত L dash হ'ব তলত ঠিক আছে ইয়ালৈকে ইজি এটা সোৱা যেহেতু এইটো যে মেটাৰিয়েল এই যে ওয়্যাৰ এডালটো আমি কাটি পেলোৱা নাই বা এডাল ওয়্যাৰকটো অলপ মানে আমি এক্সট্ৰাকে লগাই পেনে লম্বা কৰা নাই এক্সট্ৰাকে বাহিৰৰ পৰাটো লগাই দিয়া নাই হনে নহয় তো ইট মিন্স এডালে সেম ওয়্যাৰ যাক আমি টানি পেনে লম্বা কৰি দিলো তো ইট মিন্স ইয়াৰ যেটো ভলিউম হ'ব ইয়াৰ ভলিউমটো দুইটাৰে ভলিউম সেম হ'ব সো ইয়াৰ যেটো ভলিউম হেতুক আমি ভি বুলি কলো তাৰ পিছত ইয়াৰ ভলিউমটোক আমি ভি ড্যাশ বুলি কলো সো দুইটাৰে ভলিউম কিয় সেম হ'ব ভলিউম সেম কেতিয়া নহব কোৱাচোন যদি আমি এক্সট্ৰাকে তার অলপমান লগাই দিও তেতিয়া ভলিউমটো বাঢ়ি যাব যদি অলপমান কাটি পেলাই দিও তেতিয়া ভলিউমটো কমি যাব বাট আমি তো হেবোৰ কৰা নাই আমি কি কৰিছো সিম্পল ওয়্যাৰডাল টানি দিছো তো টানাৰ ফলত এৰিয়াটো সৰু হৈ গল আৰু লেংথটো বাঢ়ি গল কিন্তু যেটো ভলিউম হ'ব ভলিউমটো সেম থাকিব কিয় কাৰণ ভলিউম মানে অলৱেজ মনত ৰাখিবা ভলিউম মানে হৈছে এৰিয়া ইনটু লেংথ তো ভলিউম মানে হল এৰিয়া ইনটু লেংথ ওকে সো ইয়াতে কি হৈছে লেংথটো বাঢ়িছে এৰিয়াটো কমিছে ওকে তো ইট মিন্স ভলিউমটো সেম আছে আমি কাটা সিঙা একো কৰা নাই তো ভলিউমটো সেম আছে সিম্পল বুজি পালো ওকে সো আমি লিখিব পাৰো দুইটাৰে ভলিউম কি থাকিব সেম ভলিউম হ'ব দুইটাৰে সো ইট মিন্স আমি কব পাৰো ইয়াৰ পৰা ইয়াৰ ভলিউমটো ভি আৰু ইয়াৰ ভলিউমটো ভি ড্যাশ দুইটা ইকুৱেল হ'ব সেম হ'ব ভলিউম ইয়েস সো যদি ভলিউম সেম হয় ভলিউমৰ ফৰ্মুলা কি এৰিয়া ইনটু লেংথ ইয়াতো এৰিয়া ইনটু লেংথ লিখিম বাট ইয়াতে A dash L dash লিখিব লাগিব তো ইয়াৰ পৰা আমি কি কৰিব পাৰো জানানে A ডিভাইডেড বাই A dash টো যদি তলত লৈ আহো তেতিয়া আমি L dash ডিভাইডেড বাই L লিখিব লাগিব ওকে ইয়ালৈকে সিম্পল ইজি এটা নেক্সট স্টেপটো কি কৰিম আমি এই যেটো L dash ৰ ভ্যালুটো NL বুলি আমাক দি থোৱা আছে হয় না নহয় তাৰ পিছত L লিখি দিলো তাৰ পিছত LL কাটি গল তো ইট মিন্স আমি কম যে N তো A by A dash ৰ ভ্যালুটো কি পালো N পালো তো এটা A by A dash ৰ ভ্যালুটো আমি কি লিখিম N বুলি লিখি দিম তাৰ পিছত ইয়াতে R dash থাকিল L dash মানে কিমান হ'ব NL হ'ব ওকে সো এটা LL কাটি যাব LL কাটি গলে আমি কি পাম সিম্পলি R dash by N পাম হয়নে তো এটা রুল মতে R থাকিল ইয়াতে n to ইপিনে আহি গল হয়নে তো n স্কয়ার হ'ব তাৰ পিছত ইজ ইকুৱেল টু r ড্যাশ হ'ব ওকে সো আমাক যেটো বিচাৰিছিলে নতুন ৰেজিস্ট্যান্সটো কিমান হ'ব হেতু কিমান পালো দ্যাট ইজ rn স্কয়ার এটো হল কারেক্ট আনসার ওকে সো আমাৰ যেটো পুৰানা ৰেজিস্ট্যান্স আছিল পুৰানা ৰেজিস্ট্যান্সটো ইমানখিনি হল এটো দিয়া আছে পুৰানা ৰেজিস্ট্যান্স r বুলি কৈছে সো যেতিয়া আমি ওয়্যাৰডাল লম্বা কৰি দিম তেতিয়া কি হ'ব আমি জানো ফৰ্মুলাটো কনসেপ্টটো কি ওমে কৈছিলে নহয় r is proportional to l মানে লেংথটো যদি বাঢ়ি যায় তেতিয়া ৰেজিস্ট্যান্সটো কি হ'ব বাঢ়ি যাব সো এটা দেখিছা লেংথটো বঢ়াই দিলা দিয়াৰ ফলত ৰেজিস্ট্যান্সটো কি হল আগতে ইমান আছিল এবাৰ নতুন ৰেজিস্ট্যান্সটো n square r হৈ গল মানে নতুন ৰেজিস্ট্যান্সটো বাঢ়ি গল ওকে সো r ড্যাশৰ ভ্যালুটো আমি কিমান পালো n square r বুলি কব পাৰো ওকে সো কিমান গুণ বাঢ়িল
n স্কয়াৰ টাইমছ বাঢ়ি গল বুলি আমি এনেকে কব পাৰো ওকে সিম্পল তো কোৱেশ্চনটো কৰিব কাৰণে আমি কি কনসেপ্ট লগালো যে দুইটাৰে মেটেৰিয়েল সেম যেহেতু আমি কম যে ৰেজিস্টিভিটি দুইটাৰে সেম থাকিব এই কনসেপ্টৰ পৰা এনেকে বনাই ললো তাৰ পিছত ভলিউমটো সেম থাকিব কাৰণ আমি ওয়াৰডাল কাটা সিঙা একো কৰা নাই তো ভলিউমটো সেম এই কনসেপ্টৰ পৰা আমি কি কৰিলো এইখিনি বস্তু উলিয়ালো তাৰ পিছত এইখিনি ইয়াতে বহাই দিলো আৰামছে নতুন ৰেজিস্ট্যান্সটোৰ যেটো ভ্যালু হ'ব আৰডিএছৰ ভ্যালুটো হেতু পালো n square times আগৰ resistance to okay so এই মানখিনি গুণ n square গুণ বাঢ়ি যাব নতুন resistance ইজি ইজি so যদি কিবা ডাউট আছে মোক খুদিবা কমেন্টত একো প্ৰবলেম নাই মই ৰিপ্লাই কৰিম বাট তোমালোকে কি কৰিবা এই বস্তুবোৰ ভালকে নোট কৰি যাবা আৰু প্ৰেক্টিস কৰিবা ঠিক আছে so আমি এটা নেক্সট কোৱেশ্চনটো সলভ কৰিম okay so আমি নিজে পাৰানে সোৱা নেক্সট কোৱেশ্চনটো তাৰ পিছত সলিউশনটো চাবা okay ঠিক আছে এই কোৱেশ্চনটো ইন্টাৰেষ্টিং আসলতে কনসেপচুয়াল কোৱেশ্চন হল ভালকে মন কৰিবা এ ওয়াৰ অফ আৰু এনেকুৱা টাইপৰ কোৱেশ্চন এভৰি ইয়াৰ আহে মানে এই টপিকটোৰ পৰা প্ৰত্যেকটা এক্সামতে মই দেখিছো জেডব্লিউ কোৱেশ্চন কৰোতে আমি লাষ্ট চাইছো হয়নে বৰ্ডৰ কোৱেশ্চনটো এনেকুৱা ধৰণৰ কনসেপ্টৰ পৰা কোৱেশ্চন আহিছিল ওকে সো এ ওয়াৰ অফ ৰেজিস্ট্যান্স 10 ওম ইজ এলংগেটেড বাই 10% ওকে এডাল ওয়াৰ আছে এই ওয়াৰডালৰ কিবা ৰেজিস্ট্যান্সটোৰ ভ্যালুটো 10 ওম আমাক দিয়া আছে ওকে ইয়াৰ এটা লেংথ থাকিব অবিয়াসলি লেংথক এল বুলি কলা এবাৰ কি কৈছে এই যেডাল ওয়াৰ এই ওয়াৰডালক আমি এনেকে লম্বা কৰি দিছো okay ওয়াৰডালক আমি লম্বা কৰি দিছো কিমান লম্বা কৰিছো 10% okay the resistance of the elongated wire নতুন যেডাল ওয়াৰ পালো লম্বা কৰি দিয়াৰ পিছত তাৰ ৰেজিস্ট্যান্সটোৰ ভ্যালুটো কিমান হ'ব হেতু আমাক উলিয়াব দিছে okay so basically এনেকে সিম্পল ভাবা আমি নাজানো ইয়াৰ ৰেজিস্ট্যান্সটো কিমান হ'ব rds বুলি কৈ দিলো তো rds ৰ ভ্যালুটো আমাক বিচাৰিছে okay এটা ভালকে মন কৰিবি এটা বস্তু ইয়াৰ পৰা এলৈকে লেংথ এটা থাকিব হেতু আমি নাজানো নতুন লেংথ ls বুলি কলো সো ls মানে কি হ'ব ls মানে পুৰানা লেংথটো প্লাস কিমান ইনক্রিজ কৰিছা সো পুৰানা লেংথটো টানাৰ পিছত হে ইনক্রিজ কৰাৰ পিছত হে এটো পালা তো ইট মিন্স নতুন লেংথটো কি হ'ব পুৰানা লেংথটো প্লাস কিমান ইনক্রিজ কৰিছা ওকে কিমান ইনক্রিজ কৰিছা হেতুকে আমি কি বুলি কম ls নতুন লেংথ বুলি কম ঠিক আছে ইজি তেতে সোৱা ইনক্রিজ কিমান কৰিছা হেতু আমাক পার্সেন্টেজত দিয়া আছে ইনক্রিজ কিমান কৰিছো হেতু আমাক দিয়া আছে পার্সেন্টেজত কিমান পার্সেন্ট 10% বুলি দিয়া আছে yes 10% দিয়া আছে সো ইট মিন্স ইয়াৰ পৰা আমি লিখিব পাৰো নে পার্সেন্টেজ ইনক্রিজ কিমান হৈছে দ্যাট ইজ 10% তো আমাক কিমান ইনক্রিজ হৈছে হেতু আমাক পার্সেন্টেজত দিয়া আছে লকে ঠিক আছে এতে সো এই বস্তুটোক আমি পার্সেন্টেজত লিখিলে ভুল হ'ব কাৰণ ইয়াতে লেংথটো পার্সেন্টেজত নাই হনে নহয় তো লেংথটো l ডাইৰেক্ট সিম্পল এটা নাম্বাৰ হয় তাৰ পিছত ইনক্রিজ ইন লেংথ পার্সেন্টেজত দিয়া যে আছে এটোক আমি কনভার্ট কৰিম কিমানখিনি এমাউন্ট হ'ব ওকে সো ইট মিন্স আমি এনেকে কব পাৰো নে ইনক্রিজ ইন লেংথ এটো পার্সেন্টেজত হে দিয়া আছে সো আমি কি কৰিম ইনক্রিজ ইন লেংথ সেই বস্তুটোক আমি সিম্পল নাম্বাৰত লিখিম পার্সেন্টেজত নিলিখুম সো ইনক্রিজ ইন লেংথ কিমান হ'ব যে 10% ইনক্রিজ হৈছে কাৰ 10% ইনক্রিজ হৈছে obviously পুৰানা লেংথটোৰ 10% ইনক্রিজ কৰিছে তো আমি লিখিম 10% of purana length which is L so etuk ami likhiba paru percent mane always mon rakhiba 1/100 into etu ki hobo L mane that is L likhi dila so percent shobdotor meaning ki hoy 1/100 okay etu sob kesote apply hobo etu meaning to tar pisot etu 00 কাটি গল so it means ami L/10 বুলি কব পাৰো so increase কিমান হৈছে L/10 amount increase হৈছে so eta ami increase amount to ki বুলি likhim so yar pora ami L dash is equal to L plus L/10 এনেকে লিখিব পাৰো so it means 10L plus L is equal to 11L divided by 10 এনেকে লিখিব পাৰা 11L divided by 10 so আমি কি পালো L dash ৰ ভ্যালুটো এখিনি পালো ওকে আমাক কি লাগে এতিয়া আমাক লাগে r dash ৰ ভ্যালু হয় নহয় সো তাৰ কাৰণে এটা বস্তু সোৱা মেটেৰিয়েলটো সেম আছে ইয়াতো হয় নহয় আমাক তো মেটেৰিয়েলটো চেঞ্জ কৰিব দিয়া নাই তো মেটেৰিয়েল সেম আছে তাৰ মানে দুইটাৰে ৰেজিস্টিভিটি সেম থাকিব ওকে সো ইয়াৰ ৰেজিস্টিভিটিটো ৰো ডেস বুলি কলো এটো ৰো বুলি কলো সো ৰেজিস্টিভিটি যেহেতু সেম থাকিব তেনে হলে আমি কম যে ৰো ইকুৱেল টু ৰো ডেস কাৰণ দুইটাৰে ৰেজিস্টিভিটি সেম ঠিক আছে ইয়ালৈকে yes কিয় সেম ৰেজিস্টিভিটি কাৰণ সেম মেটেৰিয়েলটো আমি চেঞ্জ কৰা নাই এটো যদি কপাৰ বুলি ভাবা এটো কপাৰে হ'ব তেতিয়া ওকে সো সেম মেটেৰিয়েল তো এটা ৰোৰ ফৰ্মুলাটো কি হয় দ্যাট ইজ RA/L তো ইয়াৰ পৰা আমি লিখিম RA divided by L is equal to এটা R dash A dash divided by L dash লিখিম তো ইয়াতে যেটো এৰিয়া হ'ব এই হ'ব টানি দিয়াৰ পিছত এৰিয়াটো সৰু হৈ যাব হয় না নহয় তো এটোক A dash বুলি কৈ দিলম ওকে আৰু ইয়াতো আমি সেম এটোৱে টেকনিক লগালো যে দুইটাৰে ৰেজিস্টিভিটি সেম থাকিব ওকে তো ইয়াৰ পৰা আমি লিখিব পাৰো নে যে RA অলপ আগত কি কৰিছিলো এনেকে এটো তলত নমাই আনিছিলো হনে সেম টেকনিকটো কৰো A dash তো তলত নমাই আনো ওকে তাৰ পিছত আমি লিখিব পাৰো R dash তাৰ পিছত L তাৰ পিছত আমি লিখিম L dash এনেকে লিখিব পাৰো ওকে এটা ইয়াৰ পৰা আমি কি কৰিব পাৰিছো একচুয়ালি আমি যে অলপ আগত কনসেপ্টটো লগালে ভলিউম দুইটাৰে ইকুৱেল হ'ব তো ইয়াতো লগাই দিও সেম কনসেপ্ট ওকে সো আমি লিখিব পাৰো নে যে দুইটাৰে ভলিউম ইকুৱেল হ'ব সো যদি দুইটাৰে ভলিউম সেম হয় ওকে সেম ভলিউম হয় সেম ভলিউম কিয় হ'ব সেম ভলিউম সেম কাহানি ইয়াতে আমি তাৰডাল কাটা সিঙা কৰা নাই জোৰাও লগোৱা নাই সেম তাৰডালে টানি লম্বা কৰি দিছো সো ইট মিন্স দুইটাৰে কি হ'ব
ভলিউমটো সেম হ'ব ওকে ভলিউম মানে এৰিয়া ইনটু লেংথ তো ভলিউম সেম হলে ইয়াৰ ভলিউমটোক ভি বুলি কলো ইয়াৰ ভলিউমটোক ভি ড্যাশ বুলি কলো সো ইট মিন্স দুইটাৰে ভলিউম ভি ইজ ইকুৱেল টু ভি ড্যাশ হ'ব তো ভলিউম মানে কি এৰিয়া ইনটু লেংথ লিখা আৰু ইয়াতো কি হ'ব এৰিয়া ইনটু লেংথ হ'ব ইয়াতে ড্যাশ ড্যাশ লগাই দিবা সো ইয়াৰ পৰা আমি লিখিব পাৰো নে a বাই a ড্যাশ ইজ ইকুৱেল টু l ড্যাশ বাই l ওকে তো এতিয়া l ড্যাশ মানে কিমান পাইছো l ড্যাশ মানে 11l by 10 okay 11l divided by 10 পাইছো হেতু হল কাৰ ভ্যালু l ডেছৰ ভ্যালু আৰু তলত এটা l আছে এটা l কাটি যাব 10 to তলত নামি আহিব সো ইট মিন্স আমি a by a ডেছৰ ভ্যালুটো কিমান পালো ইমানখিনি পালো সো এইখিনি বস্তু ইয়াতে বহাই দিম ওকে সো বহাই দিয়াৰ পিছত আমি কি পাম r into a by a ডেছৰ ভ্যালুটো হ'ব 11 by 10 is equal to r ডেছ হ'ব l ৰ ভ্যালুটো l থাকিল l ডেছ মানে কি লিখিম l ডেছ মানে 11l by 10 লিখিম ওকে 11l divided by 10 লিখিম ঠিক আছে সো এটা ইয়াতো l কাটি যাব যোৱাৰ ফলত কি হ'ব r ডেছ থাকিব 10 টো ওপৰত যাব ৰাইট তাৰ পিছত 11 টো তলত নামি আহিব তলতে আছে 11 টো r ডেছ 10 তাৰ পিছত l কাটি গল 11 ওকে সো এইখিনিৰ ভ্যালুটো কিমান পালো এইখিনিৰ ভ্যালুটো এইখিনি পালো হয় নহয় তো দুইটাকে আমি এটা ইকুৱেট কৰি দিও ঠিক আছে সো আমি কি পালো যে r 11 by 10 is equal to r dash 10 by 11 এনেকে পালো এখিনলৈকে ঠিক আছে yes easy এটা সবা নেক্সট স্টেপটো এটো যদি ক্রস মাল্টিপ্লাই কৰো কি হ'ব r into 11 স্কয়ার হ'ব 11 স্কয়ার হল তাৰ পিছত এটো 10 টো যদি তলত নমাই আনা তেতে কি হ'ব 10 স্কয়ার মানে 100 হৈ যাব ইজ ইকুৱেল টু এটো r dash এনেকে লিখিব লাগিব এটা r ৰ ভ্যালুটো আমাক কিমান দি আছে r ৰ ভ্যালুটো 10 বুলি দি থোৱা আছে মানে কোৱেশ্চনটোত কৈছে আমাক r ৰ ভ্যালুটো মানে পুৰানা ৰেজিস্ট্যান্সটো হেতু r 10 দি আছে into 11 মানে 121 হ'ব ডিভাইডেড বাই 100 হল তাৰ পিছত ইজ ইকুৱেল টু r dash হল ওকে সো এটা 00 কাটি গল সো এটোক আমি লিখিব পাৰো 12.1 121 divided by 10 মানে কি ডেসিমেল এটা আহি যাব তো এটো জানা আৰু তোমালোকে ডিভাইড কৰিব ওকে সো 121 ক 10 ৰে ডিভাইড কৰিলে আমি 12.1 পাম সো আমাক কি হদিছিলে যে নতুন ৰেজিস্ট্যান্সটোৰ ভ্যালুটো কিমান হ'ব সেইখিনি আমি কিমান পাই গলো ইমানখিনি পালো আগতে কিমান আছিল 10 আছিল সো আমি ৰুলটো যেটো জানো ওমে কি কৈছিলে যে r is proportional to length তো লেংথটো বাঢ়িলে কি হ'ব লেংথ বাঢ়িলে ৰেজিস্ট্যান্সটো বাঢ়িব হেতু প্ৰুফ পাই গলো আমি হয় নহয় তো এটা দেখিছা লেংথটো ইনক্ৰিজ কৰাৰ ফলত কি হল ৰেজিস্ট্যান্সটো আগতে 10 আছিল এবাৰ নতুন ৰেজিস্ট্যান্সটো কিমান হৈ গল r dash 12 হৈ গল 12.1 হৈ গল ওকে সো বেসিক্যালি লেংথটো 20 কিমান পার্সেন্ট বঢ়াইছে লেংথটো 10% সো 10% যেতিয়া লেংথটো ইনক্ৰিজ কৰিলে তেতিয়া ৰেজিস্ট্যান্সটো ইনক্ৰিজ হৈ গল কিমানখিনি ইনক্ৰিজ হল ৰেজিস্ট্যান্সটো দ্যাট ইজ 2.1 ইনক্ৰিজ হল ওকে আগতে 10 আছিল এতিয়া 12.1 হৈ গল ইজি কোৱেশ্চন ইজি ওকে সো এনেকুৱা ধৰণেৰে কোৱেশ্চন খুদি থাকিব তোমালোকক জেডবল ইনিটত এনেকৈ আহে জেডবলত অলপ মানে এডভান্স আহে আমি কৰিছিলো লাষ্ট ক্লাছত যেনেকৈ ফৰ এক্সাম্পল ইয়াতে আমি কি পালো ৰেজিস্ট্যান্সৰ ভ্যালুটো এনেকৈ পালো লাষ্ট ক্লাছত আমি এনেকুৱা কোৱেশ্চন কৰিছিলো যে ৰেজিস্ট্যান্সটো যে চেঞ্জ হ'ব কিবা এটা চেঞ্জ হ'ব এমাউন্ট ইয়াতে কিমান চেঞ্জ হল ৰেজিস্ট্যান্সটো 2.1 হল চেঞ্জ হেতুক পার্সেন্টেজত লিখিব দিয়ে ওকে হেনুকুৱা কোৱেশ্চন আমি কৰিছিলো লাষ্ট ক্লাছত তোমালোকে চাবা ডেসক্ৰিপচন আছে নহলে প্লেলিষ্টত সিৰিয়ালি চাবা তেতে বেছি ভাল হ'ব ওকে সো আৰু কিবা যদি ডাউট আছে ইয়াতে খুদিবা মোক এখিনি আছিল আমি নেক্সট ক্লাছত ড্ৰিফ্ট ভেলোচিটিৰ কনসেপ্টটো চাম ডিৰাইভেশনটো কৰিম ড্ৰিফ্ট ভেলোচিটি কি বস্তু একদম ডিটেইলছত কাহানীটো পঢ়িম যাতে তোমালোকৰ একো ডাউট নাথাকে হেনেকে আমি পঢ়ি যাম বস্তুবোৰ ওকে সো ড্ৰিফ্ট ভেলোচিটি বুজিবলগীয়া টপিক বিকজ এভৰি ইয়াৰ হে টপিকটোৰ ওপৰত বোৰ্ড হক নীট হক জেডবল হক এনডিএ কিবা কিবি এক্সাম হক সববোৰতে এই টপিকটোৰ পৰা কোৱেশ্চন আহে ওকে এপিএসসি নহয় বাৰু সো সিম্পল এজিবোৰ কোৱেশ্চন তোমালোকক লাগা ফিজিক্সৰ সো হেবোৰত মানে ড্ৰিফ্ট ভেলোচিটি पर কোৱেশ্চনটো আহিব তো আমি কি কৰিম হেতু টপিক একদম ডিটেইলছত কাহানীটো ব্ৰেক ডাউন কৰি বুজিম ওকে একদম ডিটেইলছত ওকে সো তোমালোকে চাবা ভিডিঅ' पर আৰু কি কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু লগৰবোৰক শেয়াৰ কৰিবা এটা লাইক কৰিবা ঠিক আছে আৰু কিবা ডাউট আছে যদি খুদিবা হ'ব ঠিক আছে থ্যাংক ইউ